Sundarpur Guest House. সহযোগ কৰিছে Indigo Bright Ceiling Paint. Indigo. আৰু Vasmol Black Hair Oil. চুলি হুনকালে নপকা হ'ব। হায়ান কি লিখিছা? ফর্ম। ফর্ম? ওমাত এডমিশন লবা। Be cool, Mr. Fool. এখন কাস্টমাৰৰ কাৰণে ফর্ম বনাইছো। আমাৰ কাস্টমাৰ। আৰু নহলে কা কাস্টমাৰ? আমাৰ কাস্টমাৰৰ কাৰণে বনাইছো। A form con ni mo ete dhuniya ke DTP kori bolo dim. DTP kori bolo di customer out dim. Excuse me. Yes please. Yes please. Apun kor ma'am gora ki nahi niki? Tiyo lock pa bolo ki asil. Why ma'am? We are available. Ma'am is double double. Monos ambas double double. Just shut up. You please sit down. Actually, mu take to kotha eta kobo laga asil. According to me, the communication of your destination is generalization by me. The population of this house is Bye just gol goy. English bujhi na pae moi ki korim. খোৱা তো কমিছে খুজুৱাইছে নেকি এতিয়া সৰ্বৰাই আছে ভয় থাকিব এটা কাম কৰিবি ভাতকেইটা খাই টেবলেট এটা খাই দিবি আকৌ লেকিন ভাতটো কল বনাব নালাগে আজি ভাত বনাব আপুনি ইয়াত যে ইমান ৰাতি কিয় মই ইয়ালৈ আহিব নাপায় নেকি বাকচোন মই মাখনৰ খবৰ এটা ল'বলৈ আহিছিলোঁ মাখন ভাল পাইছা পাইছো ফৰফৰাই আছে শ্বশুৰা মই তোমালৈ ভাত আনিছিলো এয়া ভাত খাবা আৰু ঔষধো সময়মতে খাবা মই এতিয়া আহোঁনে ঠিক আছে এই কি কৰিছ লেকিন কাহে কো কান্তলিয়া চৰ লাগে তই এয়া ভাত খাব নোৱাৰ মোৰ ঘৰত ভাত খাবি লেকিন খুচবুটো ভাল আছে কান্তলিয়া চৰত খুচবু উলিয়াই দিম মুখেদি চুলাটা পিন আৰু আহ হা ঠিক আছে ফৰফৰাই আছে একচুৱেলি মই এতিয়ালৈকে আনমেৰিড বাই লাক বাদ দিয়া মোৰ কথা বাদ দিয়া তোমাৰ কথা কোৱাচোন পিয়ুষ চলিহা তোমাৰ হাজবেণ্ড হাজবেণ্ড নহয় তেওঁ মোক বিয়া কৰোৱাৰ প্ৰপজেলহে দিছে তুমি কি বুলি ক'লা মই একো কোৱা নাই বাট তেওঁৰ লগত কথা পাতি ভালেই লাগিছে কি হ'ল নাহে মই এটা পৰিছিল পটককৈ মাৰি দিলোঁ বাদ দিয়া তোমাৰ প্ৰব্লেমটোৰ কথা কোৱাচোন একচুৱেলি মনোজ অঁ মেডাম প্লিজ চিট ডাউন তই কাভৰ ছোৱালীৰ ৰুমত সোমাই কি কৰিছ নাই একচুৱেলি উই আৰ ডিছকাছিং এ ছিৰিয়াছ মেটাৰ তোৰ ইংৰাজী থ বুজিছ তোক ঘৈণীয়েৰে মাতিছে যাচোন কিন্তু আপুনিতো মোক আনমেৰিড বুলি কৈছিল দুৰ্গাৰ মনত কেনেকৈ বিশ্বাস জন্মাও একো দেখোন ৰাস্তাই বিচাৰি পোৱা নাই কামটোৱে অকলে কৰা নাই তাইৰ লগত নিশ্চয় কোনোবা আছে কাৰ ষড়যন্ত্ৰ হ'ব পাৰে এইটো মোৰতো তেনেকুৱা কোনো শত্ৰুও নাই কোনে মোৰ জীৱনটো ধ্বংস কৰিব বিচাৰিছে ইগলা চব এনাৰ্চিৰ খেল ই মাইকীটা যে আহিছে ইটা বাংলাদেশী হয় আৰু তাৰ এনাৰ্চিত নাম নাই সেইকাৰণে আমাৰ ঘৰত লুটকিবা আহিছে তই একটা কাম কৰ এনাৰ্চিৰ খেচৰা বনোৱা গেলাক ধৰ এই খেচৰা নহয় খচৰা বনোৱা যা ভাত বনাওঁ গৈ যা মই আজি ভাত নাবানাং পিলিকি বনাই আছে কোনে বনাইছে আজি ভাত ময়ে ৰান্ধিছো বাঢ়িছো খাই লোৱা বোলা ঠাণ্ডা হ'ব এতিয়া সেনাবাহিনী কলৈ যাব সেনাবাহিনীটো কোনা আছে তোৰ দেউতাৰ নাম আছে ছদ্মনাম ৰাখিছে তোৰ দেউতাই মোক কাহে কোৱা নাই তই পাগল যে হেই উই আৰ গয়িং টু তেজপুৰ ইন দ্য টেমেলাৰ উই আৰ হেমেলাৰ জাষ্ট শ্বাট আপ থেংক ইউ অলগত দবোৰ তেজপুৰলৈ গৈ তহঁতে কাক লগ ধৰিবি হোটেলৰ ৱেটাৰটোক কিয় অঁ গুৱাহাটী পৰা যাম ভোক চোক নালাগিব নেকি কিমানে খাই ল'ম পঠা চঠা তাৰপিছত বিলটো দিম অলগত ধৰটো এইটো
পিলটুন নিদিয়াকে ওলাই আহিলে আমাক শুনাইব নেকি? জাস্ট গো টু হেল। গো টু হেল? তেজপুৰলে নোযোৱা। তোক কোনো এটা গতা মাৰি দিওঁ বাহিৰত। হা ঠিক আছে, হেৰা যা জেগা যা। When we are in her home, we shall get drawing room at a room. Stupid. Thank you. After getting the information, we will have the gatheration of collection. Acha! Election khelibo. Tur mur tu khelibo pagol tu. Baki khini monot ase noy sir. Don't take any tension. Just get satisfaction. Acha bas. Tumi tu test pole jabai noy. Yak mental hospital lot dekhoy ani basun. Best of luck. Hey. Bhaidan, quick action. Just shut up. Om, mauda. Rosun, e komol hot amar ghor le kiyo haja kori asau? Ke ba hi asa ami kenke janim no? Oh, te ulu ke janibo? Acting sa hiator. Tohotor giriere nukwa ke ase ha? Kol gol. Kun madam? কথা কবলে আহিছ হা? একো নেজানেই যেন তোর গিরিয়ার আর আবাসর কথা কইছো। ও তেজপুরত নহয় গপুর লক্ষীমপুর মেডাম। রহিমলাও জান খাই দিম মই তহতর। কলে কইছে ভালে ভালে ক। ও মেডাম আনতে আপনার কেস টু ইনভেসিস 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 ইনভেস্টিগেশন আই তো করবা গেছি কি? অহক আজি সিহঁত দুটা। ও মেডাম মেডামে ও মেডাম আচ্ছা পিজুস চলিহা তোমাৰ কোন হয় বুলি কলা? মোৰ কোনো নহয়, একচুৱেলি তেওঁ মোক বিয়াৰ প্ৰপজেল দিছে কিন্তু আমি আজিলৈকে লগ পোৱা নাই। অ' ফেচবুকতে পেৰেম আপি বেয়া থক খাবি কিন্তু কৈ দিলোঁ। ল'ৰাজন বেয়া নহয়। তুমি তাক লগ ধৰবাক লাগে ডিব্ৰুগড়ৰ পৰা এতে আহি পাছা? একচুৱেলি তেওঁৰ অৰিজিনেল ঘৰ ইয়াত হয়নে নহয় মই জানিবলৈ আহিছোঁ। আৰু মানুহজনে সঁচা মিছা কি কৈ আছে মই অলপ ইনভেষ্টিগেশ্যন কৰিবলৈ আহিছোঁ। আচ্ছা তুমি যে ইয়াতে আহিছা সি জানে না? নাজানে। অ'কে ন' টেনচন আই মলা মেডাম হে না I help you. Marriage to Dibrugarh, Sundarpur guest house most wanted Indian. Don't mind. Thank you, Sunny Leone. কি অদ্ভুত মানুহ এইজনী। ঐ কি চাইছে কি চাইছে? কাপড় জোর বিয়া হৈ থাকিলে শাশুরা ইয়াকে কহা টানি লোকলে বুলি হুলপুটি নিজে মরে লুটিপুটি। তুমি যে ইয়াতে আইছা বুলি তোমার ঘরের মানুষ জানে নে নাই? মোৰ ঘৰৰ মানুহ কোনোৱেই নাই, দেউতা ঢুকাল কেতিয়াবাই। আৰু মাই তোমালোকে মনীষা বৰঠাকুৰক হয়তো ভালদৰে চিনিয়েই পোৱা নাই। তোমালোক সৰু হৈ আছাতো। পুলিশ বাবু আপনার বুদ্ধিতে লেকিন মানিছো দে মলা মা। দাদা নাই নেকি? নাই। তোমালোকে চাহ খাবা নেকি? চাহ বনোৱাকে তালি টোপলা বান্ধিব লাগে আৰু। আমি পথাৰ যা যোগাৰ কৰি আছো মলা মাৰকে। আয়ৈ দেহি কাক পঠাবানো? আৰু কাক দেখা নাই অবৈধ মানুহবোৰ কেনে খেদি আছে? কোন বৈধ কোন অবৈধ সেয়া অলৰেডি প্ৰমাণ হৈয়ে গৈছে। মিছাই কষ্ট কৰি একো লাভ নাই। আমাৰো ইনভেষ্টিগেশ্যন চলিয়ে আছে, ৰিজাল্ট ওলাবই। বাৰু অল দ্য বেষ্ট। কিন্তু তোমালোকে মনীষা বৰঠাকুৰক হয়তো ভালদৰে চিনিয়েই পোৱা নাই। তোমালোক সৰু হৈ আছাতো। হাইটোত ভুল যাব নালাগে কৈ দে। কঠীয়া হলেও লাগিল মালটো বহুত কাঢ়া আছে। কি কলি তই? কঠীয়া হলেও মালটো কাঢ়া আছে বুলি কৈছো। কঠীয়া মই কাঢ়া আছো মোক কঠীয়া বুলি কওঁ পাগল। মই সঁচাই বৰ বুৰ্বকা আছো। পুৰা আছ কঠীয়া পালে মোক দিবি নে?
পড়ি আছা হয় এসকুয়ালি আমার মানে এমএমএস কোম্পানি এটা খোলার কথা চলি আছে তারে মই মালিকানী আর এই মোর সহকারী ম্যানেজার অ্যাসিস্ট্যান্ট ম্যানেজার বয়ে মোক তোমার প্রবলেমটো কথা কইছে কোনব ও আমার ম্যাডামে তোমার সকল কথা কইছে মানে আমার কোম্পানিটো মানুষের ইগলাহান সমস্যা সমাধান করব হয় নাকি ম্যাম থ্যাংক ইউ রোবাসুন তোমার লগত তোমার ঘরের মানুষ কোনো নাহিল নেকি ও তুমি যে এতে আইসা বলে তোমার ঘরের মানুষ জানে না নাই ও ঘরের মানুষ কোনোই নেই দেউতা ঢুকাল কিটিয়া বাই আর ও মাই মাক মই ভালরে না পালুই মোর জন্মর কি বছর মানৰ পাছতি মা দেউতার মাজত কাজিয়া হৈ ডিভোর্স হৈছিল আর তেতিয়াই মোক মায়ে হেৰি থৈ গুচি গল তারপাছত আজিলৈকে মায়ে মই মৰিলো নে জীয়াই আছো এটা খবৰো লোৱা নাই অ বঢ়িয়া পালিগে নলবাৰী বঢ়িয়া বঢ়িয়া এটা কাম কৰিবি গাঁৱৰ মানুহবোৰক লগ কৰি ভালদৰে ইনফৰমেশ্যনখিনি কালেক্ট কৰিবি বেষ্ট অফ লাক আহ পুলিচ বাবু এই কথাটো কাৰ লগত তই পাতিলে তোক কিয় লাগে আরে মই তো সেকেন্ড জাসুস আছো না জাসুস গুটিটো বেৰোজে কাণ থাকে গম পাইছ নে আরে কি বাত কৈছে বেৰৰ ভি কাণ থাকে মই দেখোন দেখাই নাই উতলা পানীত মূৰটো সুমুৱাই থৈ দেগে দেখা পাই যাবি আরে খেয়েছ বাদ দিয়ক না এই ডাইনিবেলা কথাটোত মই মাথা মাৰক অথনিৰ পৰা কাম মূৰটো মাৰি থকা দেখিছ আরে আমি বান্দৰ কে কৰা লগাম বুলি আনিলো সেইটো মোৰ গাত নালাগিল শ্বশুৰা চকীত মই আছাৰি কিনে চিক পাই থম বুলি ভাবিলো সেইটো দি বাৰিছ মেডাম চিকপি গ'ল মিৰ্চিবালা চুজিটো বনালে সেইটো ভি মই হকে দৰে খাই পেলালো এই শ্বশুৰিক তেঁতুলি চাপি কিনে মাৰি পেলাওঁ নেকি বাপ পেকে তেঁতুলি চাপি মাৰি পেলাবি হা গোটেই তোৰ মূৰ ফুৰি যা মাৰ গে যা আৰে ৰব না মই কথাটো হে কৈছো তো আপুনি হি কিবা একটা ভাবকচোন অথনিৰে পৰা যে প্লেনবোৰ বনালো সেইবোৰ তোৰ বাপেৰে বনাইছিল পুলিচ বাবু এই শচীন তেণ্ডুলকাৰ আৰু আপোনাৰ মাজত দুইটা বহুত ডাঙৰ মিলা আছে কি মিল আছে দুইটা বহুত টেলেণ্টেড আছে আৰু শ্বশুৰা দুইটা কটিয়া ভি আছে আৰু মই বহুত পটুৱা আছো মিহিকৈ কাটিবা দে সিজিলে হল না সিজা কৰি বানাবি আৰু যদি নোৱাৰা মোক কবি মই বানাম নালাগে নালাগে মই পাৰিম দিয়া তিনি হলে পিক পিকাই কিয় আছা বাচ্চা কালৰ পৰা চব্জি কটা মানুহ হৈ মই চব্জি কটা শিকাবা নাহিবি মোক তুমি ইমান খঙত কিয় কোৱা কথাবোৰ নবৌক এনেকৈ কথা ক'ব নাপায় নহয় একটা কথা মনত ৰাখিবি দুৰ্গা বাইহে মোৰ নবৌ হৈ তুই জোৰ জবস্তি কেইখনো তাৰ দাগা ল'ব নোৱাৰা মই ললোৱে দেখোন সেই জেগা বাৰু বাদ দিয়া তুমি মোক এটা কথা ক'ব লাগিব থুই মাথা মুণ্ড মই তোৰ চাকৰ নহয় তো ৰবাচোন ৰবা কি হ'ল তে দাদাই কি কি খাই ভাল পায় সেইটোৱে সুধিব বিচাৰিছো তুই বানাই খুৱাবি নেকি অ তো আকৌ চব বিয়া পা বস্তুগিলাৰ নাম কৈ দিম ৰ তেতিয়া জুমিব খিলতা পাগল পিছে পিছে কিয় আহিছ পাগল হৈছে নেকি আরে মেইন দাসুসৰ পিছে পিছে তো সেকেন্ড দাসুস থাকিব না কাম তলিয়া সৰত নাকে মুখে হেৰি বাজ হৈ যাব ই সেকেন্ড দাসুস কি গুতেটো জেন্স বন উহ না কোনো মতে হে থাইব পাই সুং পাই ৰাতি একেবে বাটা মানে বাজিলে থাই আতে আতে ঐ কি জাইছ কি জাইছ কাপড় জোর বিয়া হৈ থাকিলে ও শাশুৰা ইয়াকে কহা তানি লুকলে বুলি হুলপুটি নিজে মরে লুটি পুটি লুটি পুটি নহয় লুকলে বুলি হুল পুটি নিজে মরে ফুটি এবেলা ঐ দাদাই ফোন কৰিছিল নেকি না কো সাগর নাই নেকি জানো মানুহ তো কি হৈছে ৰাতি পাই উলাই যায় দিন তুলে খা খবৰ নাই ই না সামনে বুদ্ধ তেজি তেজি চলি আছে না আরে দাইনি তোক সসরা মারি পেলাও নেকি এই অমৃশপুরি বহি থাক হান্তি নে মানে সুবপা হয় দিয়া জীবনত নিজৰ মানুহৰ পৰা মৰম নাপলি মৰম ভাল পোৱাৰ পৰা ভৰসাটোৱে উঠি যায় তোমাৰ মায়ে তোমালোকক এৰি থৈ যোৱাৰ কাৰণটো কি আছিল কোনোবাই কয়
মাক দেউতাৰ প্ৰপাৰ্টিৰ সমান ভাগ লাগিছিল বোলে। আৰু তেনেদৰে কাজিয়াবোৰ বাঢ়ি আহিছিল দিনে দিনে। ইথান তুমি যিজন মানুহক লগ কৰিব আহিছা তেখেতৰ বিষয়ে তুমি কি জানা? ল'ৰাজনে পুলিচত চাকৰি কৰে, ঘৰ সুন্দৰপুৰতে বুলি কৈছিল, দেউতাক শিক্ষক আছিল বোলে। তেওঁৰ নাম্বাৰটো দিয়াচোন। অঁ লওক। মই এটা কথা বুজি পোৱা নাই, আমি গুটিৰ জাকে মিলি তাইক খেদিব পৰা নাই কিয়? ভাঙি থাকিব। আৰে খেদাব কাহে লাগে, গোটেইকেইটাই ধৰি কিনি টেটুটো চাপি কিনি মাৰি পেলাওঁ। একে ভুকুৱে জীৱ বাহিৰ কৰি পেলাম অ শুন। আৰে তেতিয়াতো কামটো আৰু আচল হৈ যাব বলা মাৰকে। ঐ কুলাংগাৰ, তাইৰ কথা কোৱা নাই, তোৰ জীৱ উলিয়াই পেলাম বুলি কৈছো শুন। জীৱটো পিছতে উলিয়াব। আচ্ছা এই মাষ্টাৰ মালিক এটা ফোন কৰিছিল নেকি ফিৰিছে? আগবেলাই কৰিছিলে। আমি কি চাই থাকিম? সব বল ফালি পেলাবি, মোক কিবা এডাল দে, এই আগত মই যাম। হ্যাঁ বলক। তারপিছে মই যাম। হ্যাঁ বলক। তারপাছত মই যাম। আরে সেকেন্ড আসু তাই এরকম থাকি গেলে কিরকম হব? হ'ব যাক, লেভেল গিৰি নেগেল আৰু আপোনাৰ মানে। মনোজ দা, আব্বাস ক'ত গ'ল? আব্বাস সি অলপ কামত বিজি আছে, আহি পাব এতিয়া অলপ পিছত। অঁ হয় নেকি? পিছে কোম্পানীটো কেতিয়া মুকলি কৰিব? কোম্পানীটো মানে ৱৰ্ক ইন প্ৰগ্ৰেছ, মানে মেডামৰ কেছটো চলিউশ্যন কৰাৰ পিছতে আমাৰ কোম্পানীটো ইনগ্ৰেশ্যন কৰা হ'ব আৰু। অঁ হেৰি, আমাৰ ইয়াতে যে আপি আহিছে গেছ হৈ। ইয়েছ শ্বি ইজ চ' প্ৰিটি না? কি? নাই মোৰ মানে এজনী ভণ্টি আছে প্ৰীতি লতা, প্ৰীতিৰ নিচিনাই দেখিবলৈ, তাকে মানে কৈ আছো আৰু। অঁ মই আৰু কিবা বেলেগ বুলিহে ভাবিছিলোঁ। তাইৰ প্ৰব্লেমটো কি ক'লে নে? মই তাকেইতো ক'ব ধৰিছো। হেৰি আপুনি কোম্পানীটো নুখুলোতে কেছ আহিলে? ইয়েছ প্লিজ, তালিটো পালা বান্ধক। কিয়? আৰে কি ৰকমৰ পাগলি ঔৰত আছে, আপোনাৰ পাট্টা কাট গিয়াহে, আজি চব জেৰি মালিকৰ গাঁৱৰ ঘৰত গৈছেতো, তাতনে গৈ কিনি শ্বশুৰা এইচন খবৰ নিকালি আনিব কি আপনার সব দাদাগিরি পানি পানি হয়ে যাব মালা মারকে। তুই নলবাড়ি যা, প্রতাপ চলিয়া গলত ধরি লইয়া আর দুর্গার সম্মুখত ফেল ফেল কই সব কয় দে। লাভ নাই দাদা, তালাকর দুদিন পিছতে প্রতাপ চলিহা সেটেপ, গাঁৱৰ মানুহে কৈছে এ বুলে মারিছে গিরিয়ে। কি? ও তার মানে পুরা তৈয়ারি হয়ে আহিছে। মনীষা বৰঠাকুৰ মোৰ নাম, যিকোনো পৰিস্থিতিৰ বাবে মই সদায়েই সাজু হৈ থাকোঁ। সুন্দৰপুৰ গেষ্ট হাউচ সহযোগ কৰিলে ইণ্ডিগো ব্রাইট সিলিং পেইণ্ট, ইণ্ডিগো আৰু স্মল ব্লেক হেয়াৰ অইল, চুলি সোনকালে নপকা হ'ব।